নমস্কাৰ আজি আমি আলোচনা কৰিম ফোল্ডাৰ এটা কাস্টমাইজ কৰি ফোল্ডাৰ পিকচাৰ বা ফোল্ডাৰ আইকন খোলোৱাৰ কৌশল আৰু লগতে ফোল্ডাৰ এটাত থকা ফাইলসমূহ সজোৱাৰ বিভিন্ন কৌশলসমূহ ইয়াৰ বাবে প্ৰথমতে মই এটা ফোল্ডাৰ বনাই লৈছো ফোল্ডাৰ বনাবৰ বাবে মই ইয়াত ৰাইট ক্লিক কৰিছো আৰু বাছি লৈছো নিউ এতিয়া ইয়াৰ সাব মেনুৰ পৰা বাছি ল'ব লাগিব ফোল্ডাৰ এতিয়া এই ফোল্ডাৰটোৰ এটা নাম দিবৰ বাবে মই কিবৰ্ডত টাইপ কৰিছো এটা নাম ফোল্ডাৰটোৰ নামকৰণ হৈ গৈছে এতিয়া এই ফোল্ডাৰটো কাস্টমাইজ কৰিবৰ বাবে ফোল্ডাৰটোৰ ওপৰত মাউস কাৰ্সাৰ থৈ ৰাইট ক্লিক কৰিব লাগিব আৰু বাছি ল'ব লাগিব প্ৰপাৰ্টিজ এতিয়া পিকচাৰ প্ৰপাৰ্টিজ উইন্ডোখনৰ পৰা বাছি ল'ব লাগিব কাস্টমাইজ টেবটো ইয়াৰ প্ৰথমতে আছে হোৱাট কাইণ্ড অফ ফোল্ডাৰ ডু ইউ ৱান্ট এই ফোল্ডাৰটোত আমি কি ধৰণৰ ডাটা থম আমি এই ড্ৰপ ডাউন লিষ্টৰ পৰা বাছি দিব পাৰো এতিয়া আমি শিকিম ফোল্ডাৰৰ আইকনটোত নিজৰ এখন ফটো কেনেদৰে লগাব পাৰি ইয়াৰ বাবে ফোল্ডাৰ পিকচাৰ্ছ অপচনটোৰ পৰা আমি ক্লিক কৰিব লাগিব এই চুজ ফাইল বুটামটোত আৰু আমি কম্পিউটাৰত থকা এখন ফটো ইয়াৰ পৰা বাছি দিব লাগিব মই মোৰ ফটো এখন ইয়াৰ পৰা বাছি দিছো আৰু ওপেনত ক্লিক কৰিছো এতিয়া ইয়াত থকা এপ্লাই বুটামটোত ক্লিক কৰিব লাগিব আৰু শেষত ওকে বুটামত ক্লিক কৰিব লাগিব মই এই ফটোখন বাছি দিছিলো এতিয়া আমি দেখা পাইছো যে ফোল্ডাৰ আইকনটোত মোৰ ফটোখন আহি গৈছে এতিয়া আমি শিকিম ফোল্ডাৰ আইকন কেনেদৰে সলনি কৰিব পাৰি ইয়াৰ বাবে আগৰ দৰে মই ফোল্ডাৰটোৰ ওপৰত ৰাইট ক্লিক কৰিছো আৰু প্ৰপাৰ্টিজ বাছি লৈছো এতিয়া কাস্টমাইজত ক্লিক কৰি ফোল্ডাৰ আইকন সলাবৰ বাবে চেঞ্জ আইকন বুটামটোত ক্লিক কৰিব লাগিব ইয়াত বিভিন্ন ধৰণৰ আইকন আমি দেখা পাইছো এতিয়া আমি ইয়াৰ পৰা যিকোনো এটা আইকন আমি আমাৰ ফোল্ডাৰটোৰ বাবে বাছি ল'ব পাৰিম মই ইয়াৰ পৰা এই আইকনটো বাছি লৈছো আৰু ওকে কৰিছো এতিয়া এপ্লাই বুটামত ক্লিক কৰি ওকে বুটামত ক্লিক কৰিব লাগিব ওকে কৰাৰ লগে লগে আমি দেখা পাইছো যে আমাৰ ফোল্ডাৰটোৰ আইকনটো সলনি হৈ আমি বাছি দিয়া আইকনটো ইয়াত আহি গৈছে এনেদৰে আমি যিকোনো ফোল্ডাৰৰ আইকনত নিজৰ ফটো ব্যৱহাৰ কৰিব পাৰো বা ইয়াৰ আইকনটো সলাই বিভিন্ন ধৰণৰ আইকন ব্যৱহাৰ কৰিব পাৰো একেদৰে আমি ইয়াৰ কাষত থকা ফোল্ডাৰটোৰ আইকন সলনি কৰি চাও ইয়াত ৰাইট ক্লিক কৰিছো প্ৰপাৰ্টিজত গৈছো আৰু কাস্টমাইজ টেবত ক্লিক কৰি চেঞ্জ আইকনত ক্লিক কৰিছো এতিয়া ইয়াৰ পৰা এটা আইকন বাছি লৈ ওকেত ক্লিক কৰিছো এপ্লাই কৰিছো ওকেত ক্লিক কৰিছো আমাৰ এই ফটোগ্ৰাফী ফোল্ডাৰটোৰ আইকনটো সলনি হৈ গৈছে এতিয়া আমি শিকিম এটা ফোল্ডাৰত থকা ফাইলসমূহ সজোৱাৰ কৌশলসমূহ ইয়াৰ বাবে মই ফোল্ডাৰটো ডাবল ক্লিক কৰি ওপেন কৰি লৈছো এতিয়া ইয়াত থকা ফাইলসমূহ বিভিন্ন পদ্ধতিৰে আমি সজাব পাৰো বা চাব পাৰো ইয়াৰ বাবে মই খালি ঠাইত ৰাইট ক্লিক কৰিছো আৰু বাছি লৈছো ভিউ এতিয়া ভিউ সাব মেনুত থকা প্ৰথম অপচনটো হ'ল এক্সট্ৰা লাৰ্জ আইকনছ মই ইয়াত ক্লিক কৰিছো ক্লিক কৰাৰ লগে লগে আমাৰ ফাইলসমূহৰ আইকনসমূহ ডাঙৰকৈ ইয়াত দেখা গৈছে মই ইয়াৰ পিছৰ অপচনটোত ক্লিক কৰো ৰাইট ক্লিক কৰিছো ভিউ আৰু লাৰ্জ আইকন অপচনৰ জৰিয়তে আমি আইকনসমূহ এনে ধৰণে আমি চাব পাৰো ইয়াৰ পিছৰ অপচনটো হ'ল মিডিয়াম আইকনত আৰু অকণ সৰু হৈ যাব একেদৰে যদি আমি স্মল আইকন ব্যৱহাৰ কৰো আইকনসমূহ একেবাৰে সৰু হৈ যাব ইয়াৰ পিছৰ অপচনটো হ'ল লিষ্ট অপচনত এনেদৰে দেখা যাব আৰু ডিটেইলছত ক্লিক কৰিলে আমাৰ প্ৰতিটো ফাইলৰ মডিফাইড ডেট ফাইল টাইপ সাইজ ইত্যাদি আমি ইয়াত দেখা পাম আৰু ইয়াৰ পিছৰ অপচনটো হৈছে টাইলছত এনেদৰে দেখা যাব আৰু একেবাৰে শেষৰ অপচনটো হৈছে কন্টেন্ট অপচনটো ব্যৱহাৰ কৰিলে ফটোবোৰৰ ডাইমেনশন আৰু সাইজ এনেদৰে আমি দেখা পাম আমাৰ সুবিধাৰ বাবে ইয়াৰ পৰা যিকোনো এটা আমি অপচন বাছি ল'ব পাৰো ইয়াৰ পিছত আছে শৰ্ট বাই জৰিয়তে আমি ফাইলবোৰ নেম ডেট মডিফাইড টাইপ সাইজ ইত্যাদিত সজাব পাৰো এতিয়া নেমত আছে মই সাইজত ক্লিক কৰিছো এতিয়া ফাইলবোৰ ডাঙৰৰ পৰা সৰুলৈ সাইজ মতে শৰ্ট হৈ গৈছে একেদৰে আমি গ্ৰুপ বাই অপচনটো ব্যৱহাৰ কৰিব পাৰো ইয়াৰ জৰিয়তে আমি ফাইলবোৰ গ্ৰুপ কৰিব পাৰো মই ইয়াত গ্ৰুপ বাই সাইজ কৰিছো তো দুটা গ্ৰুপত আমি ইয়াত দেখা পাইছো মিডিয়াম গ্ৰুপ এটা আছে আৰু এটা হ'ল স্মল গ্ৰুপ এনেদৰে গ্ৰুপ বাই অপচনটোৰ জৰিয়তে আমি ফাইলবোৰ গ্ৰুপ কৰি সজাব পাৰো আজি আমি এটা ফোল্ডাৰ কাস্টমাইজ কৰি কেনেদৰে ফোল্ডাৰ পিকচাৰ বা ফোল্ডাৰ আইকন সলাব পাৰি লগতে ফোল্ডাৰত থকা ফাইলবোৰ চাবৰ বাবে বা সজাবৰ বাবে বিভিন্ন কৌশলসমূহ আলোচনা কৰিলো যদি ভিডিঅটো ভাল লাগিছে লাইক কৰিব আৰু এনে ধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ